হাই ফ্ৰেণ্ডছ, সংগীতাজ ব্লগৰ অন্য এটা নতুন ভিডিঅ'লৈ মই সংগীতাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ খুৰাৰ বিয়াতালি ভোজ আছে আৰু তালৈকে এয়া যাবলৈ ওলাইছোঁ। যোৱাকালি কাজ আছিলে আৰু তাৰ ভিডিঅ' দিবলৈ নহ'লে ভাবিছোঁ আজি ভোজৰ দিনাই এটা ব্লগ বনাম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু মা পাপা ভাগিনহঁতে গ'ল আগতীয়াকৈ আৰু ভণ্টি মই এতিয়া যাবলৈ ওলাইছোঁ। আৰু বতৰটো ভাল নহয়, বৰষুণ দি আছে এতিয়া কিনকিনকৈ। এতিয়া সকামৰ ঘৰলৈকে যাওঁ আৰু আপোনালোকে মোৰ ব্লগটো সম্পূৰ্ণকৈ চাই থাকিব। তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰ'বা ৰ'বা, মই সকলো ন এয়া ভণ্টি আৰু মই সকামৰ ঘৰলৈ সোমাই আহিছোঁ আৰু এয়া সকলোৱে শাক পাচলি কটাত ব্যস্ত। ভোজৰ কাৰণে পাচলি কাটি আছে সকলোৱে আৰু এইফালে পাচলি কটা সকলোকে চাহ দিছে। সকলোৱে চাহ মিঠাই খোৱাত ব্যস্ত হৈ আছে আৰু পাচলি কটাৰ মাজে মাজে। এয়া আমাৰ সৰু খুৰী, খুৰীয়ে পুৰা চাহৰ লগত ৰসগোল্লা খাই দেখাই আছে মোক। এয়া এইফালে সকলোৱে পাচলি কাটি আছে। এয়া গাঁৱৰে দুজনমান ভকতে আগতীয়াকৈ আহি কল নাৰিকল আদি কাটি আছে যিহেতু প্ৰসাদত লাগিব। আৰু এয়া দুজন গোঁসাই প্ৰভু ঈশ্বৰে এয়া ভোজ বনাই আছে। এয়া আমাৰ কুঁহিয়ে আৰামত চোফা এটা শুই শুই মোবাইল চাই আছে আৰু মাক একেটে পাচলি কুটি আছে যে তাই সেইকাৰণে ইয়াতো ধুনীয়াকৈ চোফা এটা শুই আছে আৰামত। হাঁহি কৰি দিয়া দেখা তেলচোৰা চাই আছে তাই। তেলচোৰা চাইছে ন কি? অঁ কিবা চাই আছে তাই। দুষ্ট নকৰিবা দেই, ইয়াতে থাকা।
এয়া ৰভাতে ভকতসকলৰ সৈতে আমি সকলোৱে প্ৰসাদ খাই আছোঁ আৰু ভিডিঅ'টো ভণ্টিয়ে কৰি দিলে। প্ৰসাদ খোৱাৰ পাছত বাৰান্দাতে বহি আমি সকলোৱে কথা পাতি আছিলোঁ আৰু এয়া ভণ্টি আমাৰ গাঁৱৰে বা এজনী এইজনী পাহি তাই মোৰ ছাবস্ক্ৰাইবাৰ হয় আৰু ওচৰৰ খুৰী মামী সকলোৱে তামোল পাণ কাটি আছে। এই দুগৰাকী আমাৰ গাঁৱৰে খুৰী, এয়া আমাৰ সৰু খুৰী আৰু এয়া আমাৰ বৌ। আনফালে এয়া ৰভাত ভোজৰ কাৰণে পাত পাৰিছে, মই তাৰো এটা ক্লিপ ধৰি ৰাখিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি। এয়া ভকতৰ লগতে ৰভা তোলোতে বৰতীয়াসকল কেইজনক একেলগতে দিছে আৰু বাকী সকলোৱে খাইছে। এয়া পাপা দাদা খুৰী মা একেলগতে বহিছে। ৰভাত বহা ভকত আৰু আইসকলক এয়া প্ৰভু ঈশ্বৰে বিলাই দিছে। আনফালে ৰভাৰে আন এটা ছাইডত এয়া ডাইনিঙত বহি খাব পৰা আৰু সুব্যৱস্থা কৰি দিছে আৰু ডাইনিঙত বহি এয়া পিছলৈকে খাইছে। গাঁৱৰে ফুৰি নগৰতে এয়া বিলাই আছে। হ'ব দিয়া, এনেকে হ'ব। উঠিছে উঠিছে, খাইছে খাইছে। এয়া ময়ো ডাইনিঙতে বহি নবৌ লগত খাই আছোঁ। ফ্ৰেণ্ডছ, এয়া খোৱা বোৱা চলি আছে আৰু আমি ওপৰতে খালোঁ টেবুলতে আৰু এইফালে ইয়াৰ খাই আছে খাই আছে। মই বেক কেমেৰা দি দেখাই দিম এবাৰ। এয়া ভণ্টি মৌবৌ আৰু আলহীসকলে খাইছে, আমাতকৈ পিছত খাইছে সিহঁতে। খাই আছে সিহঁতি শেষত আমাৰ খুৰী বা আৰু ওচৰৰে মোৰবোৰ খুৰীকে খাই আছে। মোক লাগিব মানে
হাই ফ্ৰেণ্ডছ, এয়া সকামৰ ঘৰৰ পৰা আহি আছো ঘৰলৈ। এয়া মা, এয়া ভণ্টি, এয়া মা, এয়া ভণ্টি আৰু কুঁহি আগতে গৈ গেটটো খুলি সোমালেগৈ আৰু ঘৰ। সেইজনী কুঁহি হাই কৰি দিয়া, সেইজনী কুঁহি। আমি এয়া সকামৰ ঘৰৰ পৰা আহি এয়া ঘৰ পাইছোহি আৰু কাপোৰ কানি এতিয়া হাত ভৰি ধুই মেলি কাপোৰ কানি চেঞ্জ কৰি লওঁ, তাৰপাছতে পুনৰ আপোনালোকক লগ পাম। হাই এভৰিওৱান, এতিয়া 5টা বাজি গৈছে আৰু মই এয়া সকামৰ ঘৰৰ পৰা আহি হাত ভৰি ধুই মেলি কাপোৰ কানি চেঞ্জ কৰি দিলোঁ। ভণ্টিয়ে কাপোৰ চেঞ্জ কৰা নাই কাৰণ তাই এতিয়া ঘৰলৈ যাবগৈ আৰু ভণ্টিৰ হাজবেণ্ডে মানে মোৰ হাই এই কুঁহি দেই ভণ্টিৰ জোঁৱাই বেগত ভৰালে এটা এতিয়া ঘৰলৈ যাব কাৰণ সিহঁতৰ ঘৰটো এতিয়া ৰাতিকে সকাম আছে, সেইকাৰণে সিহঁতে যাব গৈ কালাৰটো কি কৰি দিয়া কালাৰটো হোৱাইট হয় বেলটো বজাই দিবা আখৰবিলাক নিজে অটোমেটিক চাফা হৈ যায় আৰু মচি যায় ডিজিটেল ফলি। এখন পাই তাই মানে এৰিয়ে দিয়া নাই, এখন পুৰা এক্সাইটেড হৈ আছে এখন পাই আৰু এইডাল কি নহয় নেকি, তুমি ভাল পোৱা নাই নেকি ফলিখন পাই ফলিখন পাই আৰু ভিডিঅ'টো আপোনালোকে চাই থাকিব। হাই এভৰিওৱান, এতিয়া 8:05 আছে আৰু আমি এতিয়া খুৰাহঁতৰ সকামৰ ঘৰলৈ আকৌ যাবলৈ ওলাইছোঁ কাৰণ আজি ৰাতিৰ ভাত সাঁজ তাতে খাবলৈ কৈছে। আমি তিনিওজন যাম, এয়া পাপা আজি পাপা মোক ভিডিঅ'ত প্ৰথম ওলাইছে আৰু এয়া মা, আমি তিনিওজনেই যাম এতিয়া। ভণ্টিহঁতৰ ঘৰত যিহেতু সকাম আছে সকামৰ পৰা আহি সিহঁতো আহিব আমাৰ ঘৰলৈকে আৰু এতিয়া সকামৰ ঘৰলৈকে যাওঁ, তাতে গৈ আপোনালোকক পুনৰ লগ পাম। এয়া আমি ভাত খাবলৈ লৈছোঁ, এয়া মোৰ ওচৰতে বহিছে সৰু খুৰী আৰু এইফালে এয়া ওচৰৰে নবৌ আৰু এয়া পাহি বহিছে, সকলোৱে ভাত খাইছোঁ। এইফালে এয়া মা, ওচৰতে আমাৰ গাঁৱৰে খুৰী আৰু মই কেমেৰাইদি দেখাই দিম কোনে কোনে ভাত খাইছোঁ। এয়া শাৰীৰ মূৰত পাপাকে ধৰি খুৰাহঁতৰ ঘৰৰ আটাইয়ে ভাত খাইছে, খুৰী, দাদা, নবৌ, বা, ভিন্দু, সিহঁতকে ধৰি সকলোৱে ভাত খাইছে। হাই এভৰিওৱান, এতিয়া ৰাতি 10:30 বাজিছে আৰু আমি আটাই ৰাতিৰ ভাত খাই বৈ আজৰি হ'লোঁ আৰু আজি ৰাতিৰ ভাত সাঁজ খালোঁ আমি সকামৰ ঘৰতে, আপোনালোকে সেয়া দেখিলে নিশ্চয়। আৰু এতিয়া 10:30 বাজি গৈছে আৰু যোৱা ৰাতিও আমাৰ
টোপনি খুটিয়ে হৈছে, সেইকাৰণে এতিয়া খুব টোপনি ধৰিছে। আৰু ভাবিছোঁ আজিৰ ব্লগটো মই ইমানতে সামৰণিম। আৰু আপোনালোকে যদি মোৰ আজিৰ ব্লগটো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো আজি পোনপ্ৰথমবাৰৰ বাবে ভিজিট কৰিছে আৰু এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া মই আপলোড কৰা সকলো ধৰণৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে নিয়মীয়াকৈ পাই থাকিব। তেতিয়াহ'লে আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ অহা প্ৰতিশ্ৰুতিৰে আজিলৈ তেন্তে বাই বাই, টেক কেয়াৰ।